অসমৰ অন্যতম নাথ জনগোষ্ঠীৰ ছাত্ৰ সংগঠন সদৌ অসম নাথ যোগী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় চিলাপথাৰ বাৰ্ষিক সাধাৰণ সভাখন চিলাপথাৰস্থিত চিলা ভৈৰৱপুৰ শ্বহীদ মনবৰ নাথ অস্থায়ী সমন্বয় ক্ষেত্ৰত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হয়। প্ৰথম দিনা দুৱাৰ মুকলি, চাফাই অভিযান, সংগঠনৰ পতাকা উত্তোলন, শ্বহীদ তৰ্পণ, নাথ যোগীৰ গুৰু গোৰক্ষনাথৰ প্ৰতিচ্ছবিত মাল্য অৰ্পণ, সংগঠনৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা, নাথ যোগী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় মহিলা কোষ গঠন আৰু সন্ধিয়া কেন্দ্ৰীয় বাৰ্ষিক অধিৱেশনৰ সাধাৰণ সভা অনুষ্ঠিত হয়। দ্বিতীয় দিনাৰ পুৱা 9 বজাত শ্বহীদ মনবৰ নাথ অস্থায়ী সমন্বয় ক্ষেত্ৰৰ পৰা চিলাপথাৰ নগৰৰ মাজমজিয়াৰ প্ৰায় 12 কিলোমিটাৰ পথ শ শ লোকে বিভিন্ন কলা সংস্কৃতিৰ প্ৰদৰ্শনেৰে সাংস্কৃতিক শোভাযাত্ৰা কৰে। স্মৃতিগ্ৰন্থ উন্মোচন কৰে প্ৰশান্ত নাথে। সভাত ৰাজ্যখনৰ প্ৰায় সকলোবোৰ জাতি জনগোষ্ঠীৰ ছাত্ৰ সংগঠনৰ বিষয়ববীয়া উপস্থিত থাকি তেওঁলোকৰ বক্তব্য আগবঢ়ায়। চিলাপথাৰৰ পৰা বিকাশ শইকীয়া, ৰিপৰ্ট, অসম আদিত্য।